Hello everyone, আজি আপোনালোকৰ বাবে খুব সহজতে বনাব পৰা এবিধ মিঠাই পেৰা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। কেতিয়াবা মিঠাই খাবলৈ মন গলে ঘৰতে থকা মাত্ৰ দুবিধ বস্তুৰে আপোনালোকে পেৰা মিঠাইবিধ বনাই খাব পাৰে। আশা কৰো আপোনালোকে আজি এই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। পেৰা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া প্ৰথমতে 1 লিটাৰ গাখীৰ কেৰাহী এটাত বহুৱাই দিছো। এইটো মই আমুল তাজা গাখীৰ ব্যৱহাৰ কৰিছো। আপোনালোকে যিকোনো ফুল ক্ৰীম থকা গাখীৰ ব্যৱহাৰ কৰিব পাৰে। গাখীৰখিনি এতিয়া এবাৰ উতলি আহিব দিম। এয়া গাখীৰখিনি উতলি ফুলি আহিছে। এতিয়া এইখিনি হেতাৰে মাজে মাজে লৰাই থাকিব লাগিব। গাখীৰত যিখিনি চামনি বান্ধে সেই চামনিখিনি হেতাৰে মাজে মাজে ভাঙি গাখীৰখিনিত মিলাই থাকিম। কেৰাহীৰ কাষত লাগি থকা গাখীৰখিনিও এইদৰে ৰুকি ৰুকি মিলাই আছো। গাখীৰখিনি উতলাই থাকোতে গেছৰ জুইটো মিডিয়ামত ৰাখিছো। প্ৰায় 20 মিনিটমান উতলাৰ পিছত এয়া চাও গাখীৰখিনি আগতকৈ বহুতখিনি ডাঠ হৈ আহিছে আৰু গাখীৰৰ পৰিমাণো কমি আহিছে। এতিয়া গাখীৰখিনি একেৰাহে হেতাৰে লৰাই আছো। গেছৰ ফ্লেমটো এতিয়া মিডিয়ামতে ৰাখিছো। হেতাখনেৰে কেৰাহীৰ তলফালেও একেৰাহে গাখীৰখিনি ৰুকি ৰুকি লৰাই আছো, নহলে গাখীৰখিনি কিন্তু কেৰাহীৰ তলিত লাগি পুৰি যাব পাৰে। প্ৰায় 10 মিনিটমান উতলাৰ পিছত এয়া দেখিছেনে গাখীৰখিনি ক্ষীৰৰ দৰে হৈ আহিছে। এইখিনি সময়ত গেছৰ ফ্লেমটো আগতকৈ কমাই লৈছো, নহলে গাখীৰখিনি কেৰাহীৰ তলিত লাগি যাব পাৰে। এতিয়া গাখীৰখিনিত 8 চামুচমান চেনি দি ললো। চেনিখিনি দি আকৌ এইখিনি একেৰাহে লৰাই থাকিম। চেনিখিনি গলি যোৱাৰ লগে লগে গাখীৰখিনি দেখিছেনে আগতকৈ অলপ পাতল হৈ পৰিছে। ইয়াতে চেনিৰ পৰিমাণটো আপোনালোকে সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব পাৰে। এয়া দুটা ইলাচিৰ গুড়ি ক্ষীৰখিনিত দি ললো। ইলাচিৰ গুড়িখিনি মিলাই আকৌ লৰাই আছো। ইলাচি অলপ দি ললে পেৰাখিনি বনোৱাৰ পিছত খুব ধুনীয়া এটা গোন্ধ আহে। 5-6 মিনিটমান আৰু উতলোৱাৰ পিছত গাখীৰখিনি আৰু বেছি ডাঠ হৈ আহিছে, কিন্তু পেৰা বনাবলৈ গাখীৰখিনি আৰু অলপ দেৰি উতলাই থাকিব লাগিব। এয়া পাউডাৰ গাখীৰ 4 চামুচমান ক্ষীৰখিনিত দি ললো। এইখিনি আকৌ একেৰাহে কম জুইত লৰাই আছো। এইটো মই এভৰিডে পাউডাৰ গাখীৰটো ব্যৱহাৰ কৰিছো। পাউডাৰ গাখীৰ অলপ মিলাই দিলে পেৰাকেইটা আৰু বেছি সোৱাদ লগা হয়, কিন্তু আপোনালোকে পাউডাৰ গাখীৰ নিদিয়াকৈ পেৰাকেইটা বনাব পাৰে। প্ৰায় 5-6 মিনিটমান আৰু পগোৱাৰ পিছত ক্ষীৰখিনি একেবাৰে ডাঠ হৈ আহিছে। গেছটো অফ কৰি দিছো। এতিয়া কেৰাহীটো গৰম আছে বাবে হেতাৰে এইদৰে লৰাই থাকিলে ক্ষীৰখিনি অলপ ডাঠ হৈ আহিব। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিওটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া পেৰা বনাবলৈ গাখীৰৰ মিশ্ৰণটো আগতকৈ আৰু অলপ ডাঠ হৈ পৰিছে। দেখিছেনে এইখিনি একেবাৰে মাৱাৰ দৰে হৈ আহিছে। এইখিনি গৰমে গৰমে বাচন এটাত উঠাই লম আৰু অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি দিম। এয়া আমাৰ পেৰাৰ মিশ্ৰণটো ভালদৰে ঠাণ্ডা হৈ পৰিছে। অকণমান ঘি বাতি এটাত লৈ লৈছো। ঘিখিনি দুইখন হাতত ভালদৰে এবাৰ সানি লম। অলপ অলপ পেৰাৰ মিশ্ৰণলৈ প্ৰথমতে হাতেৰে মুঠি মাৰি লৈছো। এতিয়া দুহাতেৰে লাৰুটো ঘূৰাই ঘূৰাই গোল কৰি লম। ঘি অলপ সানি ল'লে পেৰাৰ মিশ্ৰণটো হাতত লাগি নধৰাকৈ থাকে। এতিয়া লাৰুটো আঙুলিৰে মাজতে হেঁচি অলপ চেপেটা কৰি পেৰাকেইটা চেপ দি লম। এয়া মই পেৰাটো চেপ দি ললো। পেৰাটোৰ মাজত অলপ কাটি লোৱা পিস্তা বাদাম লগাই দিছো। এইদৰে মাজত অলপ সজাই দিলে পেৰাকেইটা দেখিবলৈ আৰু বেছি ধুনীয়া লাগিব। এয়া মই গোটেইকেইটা পেৰা বনাই ললো। ইয়াতে মোৰ 14টা পেৰা হৈছে। এতিয়া পেৰাকেইটা ভালদৰে ঠাণ্ডা হ'বলৈ 1 ঘণ্টামান ৰাখি দিম। 1 ঘণ্টামান সময় পিছত এয়া পেৰাকেইটা টান হৈ পৰিছে। এইদৰে খুব সহজতে একেবাৰে কম বস্তুৰে আপোনালোকে এই পেৰা মিঠাইবিধ বনাব পাৰে। পেৰা এটা ভাঙি দেখুৱাইছো, খুব ধুনীয়া টান হৈছে। তেনেহলে আজিৰ পেৰা ৰেচিপিটো আপোনালোকে কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব। ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালো আৰু ভিডিওটো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলো। ভিডিওকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহলে আজিলৈ আহিছো, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।